ছাত্ৰ ছাত্ৰীসকল আজি মই আকৌ আহিছোঁ ষষ্ঠ শ্ৰেণীৰ উন্মেষ পাঠ্যপুথিৰ পৰা নদীদ্বীপে ৰিঙিয়াই পাঠটি লৈ নদীদ্বীপে ৰিঙিয়াই পাতটিত মাজুলীৰ বিষয়ে লিখা হৈছে মাজুলীৰ বিষয়ে বৰ্ণনা কৰা হৈছে পৃথিৱী বিখ্যাত নদীদ্বীপ মাজুলী এখন স্কুলৰ পৰা শিক্ষামূলক ভ্ৰমণলৈ ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰী যায় তাত গৈ তেওঁলোকে কি দেখা পায় তেওঁলোকৰ অহা যোৱাৰ সময়ত বা তাত থকাৰ সময়ত যি বৰ্ণনা সত্ৰনগৰী হিচাপে মাজুলীত তেওঁলোকে কি শিকিলে সেই বিষয়ে পাঠটোত বৰ্ণনা কৰা হৈছে আমি পাঠটোৰ প্ৰশ্ন উত্তৰলৈ যাওঁ প্ৰশ্ন উত্তৰত সদায় যেনেকৈ থাকে প্ৰতিটো পাঠত দুটা এম চি কিউ আছে চাৰিটা অপশ্যন আছে চোৱা তলত দিয়া প্ৰশ্নসমূহৰ শুদ্ধ উত্তৰটো বাচি উলিয়াই সঠিক ভিত্তটো পূৰ কৰা ছাৰ ইমান ডাঙৰ সেইটো কি চৰাই কথাষাৰ কোনে সুধিছিল যে প্ৰশ্নটো আছিলে কি ছাৰ ইমান ডাঙৰ সেইটো কি চৰাই কথাষাৰ কোনে সুধিছিল লাচিং যাই চাংকিয়ে মীৰ লঙে উৰ্মিয়ে উত্তৰ হ'ব গ মীৰ লঙে ঠিক আছে যে মীৰ লঙে সুধিছিলে হাজৰিকা ছাৰক ইমান ডাঙৰ সেইটো কি চৰাই ঠিক আছে দুই নম্বৰ চোৱা পানীৰ লহৰত ৰঙীন মুকুটামণিবোৰ কিয় জিলিকি উঠাৰ দৰে লাগিছিল যে পানীৰ লহৰত ব্ৰহ্মপুত্ৰ নদীৰ পানীৰ পানীৰ লহৰত ৰঙীন মুকুটামণিবোৰ কিয় জিলিকি উঠাৰ দৰে লাগিছিল অপশ্যন চোৱা কোৱা আছিলে ব্ৰহ্মপুত্ৰ নৈখন বিশ নৈখন বিশাল হোৱাৰ বাবে ফেৰীখন নৈৰ পাৰে পাৰে গৈ থকাৰ বাবে অষ্টগামী বেলিৰ পোহৰ নৈৰ পানীত পৰাৰ বাবে কহুৱা ফুলবোৰ বতাহত হালি জালি থকাৰ বাবে উত্তৰ চোৱা অষ্টগামী বেলিৰ পোহৰ নৈৰ পানীত পৰাৰ বাবে বেলিৰ পোহৰ ম দুপৰীয়া সময়ত মধ্যাহ্নত সেই পোহৰত বেলিৰ পোহৰটো নদীৰ পানীত পৰিছিলে আৰু তাৰ ফলত মুকুটামণিৰ দৰে জিলিকি উঠিছিল ঠিক আছে এতিয়া চোৱা দুই তুমি ওপৰৰ দ্বিতীয় প্ৰশ্নৰ উত্তৰটো কিয় শুদ্ধ বুলি বাছি ল'লা সহপাঠীৰ লগত আলোচনা কৰি কোৱা এই যে অষ্টগামী বেলিৰ পোহৰ নৈৰ পানীত পৰা এইটো কিয় শুদ্ধ বুলি বাছি লৈছোঁ উত্তৰ চোৱা অষ্টগামী বেলিৰ পোহৰ ব্ৰহ্মপুত্ৰৰ বিশাল জলৰাশিত পৰাৰ ফলত পানীৰ ঢৌৱে ৰঙীন জিলিকনি জিলিকনিৰ সৃষ্টি কৰে পাঠত স্পষ্টকৈ উল্লেখ আছে যে বেলি অষ্ট গৈ আছিল আৰু সেই সময়ত পানীত ৰঙীন পোহৰ পৰিছিল সেইবাবে গ সঠিক উত্তৰ বুজি বুজি পালা যে ব্ৰহ্মপুত্ৰৰ বিশাল জলৰাশিত এই সূৰ্যৰ পোহৰ পৰিছিলে অষ্টগামী সূৰ্যৰ পোহৰ আৰু সেই তেতিয়া পানীত ৰঙীন পোহৰ মানে সেইটো মণিমুকুতাৰ দৰে দেখা গৈছিল ঠিক আছে তিনি নম্বৰ চোৱা নদীদ্বীপে ৰিঙে পাঠটো পঢ়া আৰু ভ্ৰমণ কাহিনীটো সহপাঠীৰ আগত বৰ্ণনা কৰা এইটো তোমালোকক পাঠটো পঢ়িবলৈ দিছে পঢ়িবা আৰু কাহিনীটো বৰ্ণনা কৰিব দিছে তোমাৰ তোমাৰ বন্ধু বান্ধৱীৰ লগত সহপাঠীৰ লগত এইটো আলোচনা কৰিবা বৰ্ণনা কৰিবা যে পাঠটো তেনেকুৱা এনেকুৱা হৈছিলে ঠিক আছে চাৰি নম্বৰ চোৱা তলত দিয়া শব্দবোৰৰ অৰ্থ অভিধান চাই লিখা অভিধান চাই অৰ্থ লিখিব দিছে অপৰূপ অতি সুন্দৰ মনোহৰ পৰিভ্ৰমী ভ্ৰমণকাৰী বা দেশ বিদেশৰ দেশ বিদেশ ফুৰা পৰিভ্ৰমী দলিচা মাটিত বিচোৱা কাপোৰেৰে তৈয়াৰ কৰা বিচনা থৌকী বাথৌ অতি সাৱধানে কপাকপিভাৱে অভিভূত গভীৰভাৱে আৱেগগ্ৰস্ত বা প্ৰভাৱিত কুমুনীয়া দুখত ভাঙি পৰা অৱস্থাত মন কপোৱা কাৰুণ্য ভৰা ঠিক আছে এতিয়া চোৱা তলত দিয়া প্ৰশ্নসমূহৰ তলত দিয়া প্ৰশ্নসমূহৰ উত্তৰ কোৱা আৰু লিখা ছাত্ৰ ছাত্ৰীসকল মাজুলী ভ্ৰমণলৈ কাৰ নেতৃত্বত গৈছিল কাৰ নেতৃত্বত গৈছিলে যে ছাত্ৰ ছাত্ৰীসকল মাজুলী ভ্ৰমণলৈ হৰেণ হাজৰিকা ছাৰৰ নেতৃত্বত গৈছিল হৰেণ হাজৰিকা ছাৰক নেতৃত্ব দিছিলে তেওঁৰ আণ্ডাৰত তেওঁৰ নেতৃত্বত গৈছিলে মাজুলীলৈ যাবলৈ তেওঁলোকে ফেৰীৰে কোনটো ঘাটৰ পৰা যাত্ৰা কৰিছিল তেওঁলোক স্কুলৰ পৰা বাছেৰে গৈছিল ঘাটলৈ আৰু ঘাটৰ পৰা তেওঁলোকে মাজুলীলৈ গৈছিল তেওঁ কোনটো ঘাটৰ পৰা গৈছিলে মাজুলীলৈ যাবলৈ তেওঁলোকে ফেৰীৰে নিমাতী ঘাটৰ পৰা যাত্ৰা কৰিছিল ঠিক আছে নিমাতী ঘাটৰ পৰা গ ব্ৰহ্মপুত্ৰৰ চাপৰিটোৰ পৰা ৰিণিকি ৰিণিকি কিহৰ সুৰ ভাঁহি আহিছিল কিহৰ সুৰ ভাঁহি আহিছিল ব্ৰহ্মপুত্ৰৰ চাপৰিৰ পৰা ৰিণিকি ৰিণিকি ব্ৰহ্মপুত্ৰৰ চাপৰিটোৰ পৰা ৰিঙিকি ৰিণিকি ঐনিতমৰ সুৰ ভাঁহি আহিছিল ঐনিতম মিচিংসকলৰ উৎসৱ ঐনিতমৰ সুৰ ভাহি আহিছিল ঠিক আছে মাজুলী আৰু যোৰহাট সংযোগী দলংখনৰ নিৰ্মাণ কাৰ্যত তেওঁলোকে কোনটো ঘাটেৰে যাওঁতে দেখা পাইছিল যে মাজুলী আৰু যোৰহাটক সংযোগ কৰা দলং এখন নিৰ্মাণ হৈ আছিলে সেই দলংখন যেতিয়া ছাত্ৰ ছাত্ৰীসকল গৈছিলে বা দেখা পাইছিলে তেওঁলোকে কোনটো ঘাটেৰে যাওঁতে দেখা পাইছিল উত্তৰ চোৱা মাজুলী আৰু যোৰহাট সংযোগী দলংখনৰ নিৰ্মাণ কাৰ্যত তেওঁলোকে অফলামুখ ঘাটেৰে যাওঁতে দেখা পাইছিল অফলামুখ ঠিক আছে তাৰপিছত চোৱা মাজুলীত থকা বিশ্ববিদ্যালয়খনৰ নাম কি উত্তৰ চোৱা মাজুলীত থকা বিশ্ববিদ্যালয়খনৰ নাম হ'ল মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয় ঠিক আছে মনত ৰাখিবা মাজুলীত সাংস্কৃতিক বিশ্ববিদ্যালয় এতিয়া ছয় নম্বৰ প্ৰশ্ন চোৱা কোনে কেতিয়া আৰু কিয় কৈছিল লিখা এইটো এটা দীঘল সংলাপ দিছে যে ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ দাঁতি কাষৰীয়া বিল জলাশয় আদিৰ আশে পাশে শামুক ভঙা কণামুচৰি মাছৰুকা পানীকাউৰী গঙা চিলনী ডাউক খৰালি বালিমাহী আদি অনেক চৰাই থাকে শীতকালত এই বিল জলাশয়বোৰলৈ বহু পৰিভ্ৰমী চৰাইও আহে এতিয়া এইটো কোনে কেতিয়া কিয় কৈছিলে উত্তৰ চাজৰিকা ছাৰে উত্তৰ হ'ল হাজৰিকা ছাৰে মীৰলঙক কৈছিল মাজুলী ভ্ৰমণৰ সময়ত ফেৰীৰে যাওঁতে প্ৰাকৃতিক চৰাই সম্পদৰ বিষয়ে ছাত্ৰ ছাত্ৰীক অৱগত কৰা কৰিবলৈ ঠিক আছে হাজৰিকা ছাৰে মীৰলঙক কৈছিলে যে তেতিয়া কৈছিলে যে প্ৰাকৃতিক চৰাই সম্পদৰ বিষয়ে ছাত্ৰ ছাত্ৰীক অৱগত কৰাবলৈ বুজি পাইছে তাৰপিছত খৰচোৱা নাট ভাওনা আদিত যেতিয়া মুখা ব্যৱহাৰ কৰা হয় মুখাবোৰ এক জীৱন্ত ৰূপ লয় এইটো কোনে কেতিয়া কিয় কৈছিলে হাজৰিকা ছাৰে ছাত্ৰ ছাত্ৰীসকলক কৈছিল চামগুৰি সত্ৰত ছাত্ৰ ছাত্ৰীসকলক মুখাকলা সম্পৰ্কে বুজাই থাকোঁতে কৈছিল ঠিক আছে এতিয়া চোৱা বানপানী গৰা বানপানী গৰাখহনীয়াই মাজুলীত কেনেধৰণৰ সমস্যাৰ সৃষ্টি কৰি কৰিছে পাঠৰ আধাৰত বুজাই লিখা এইটো বানপানী আৰু গৰা খহনীয়াৰ ফলত মাজুলীত কি সমস্যা হৈছে সেই বিষয়ে বুজাই লিখিবলৈ কৈছে উত্তৰ চোৱা ব্ৰহ্মপুত্ৰ নদীৰ বানপানী আৰু গৰাখহনীয়াই মাজুলীৰ ভৌগোলিক আৰু সামাজিক জীৱনত গভীৰ প্ৰভাৱিত কৰিছে প্ৰতিবছৰে অধিক পৰিমাণে বৰষুণ দিয়াৰ বাবে যি বানপানী আৰু গৰা খহনীয়া হয় তাৰ ফলত বহু মাটি ব্ৰহ্মপুত্ৰৰ বুকুত জাহ যায় এই খহনীয়াত বহু সত্ৰ ইতিমধ্যে নিচিহ্ন হৈছে মাজুলীত কৃষকসকলৰ বহুত ক্ষতি হয় মানুহৰ ঘৰ বাৰী নষ্ট হয় আৰু বহুলোকে ঘৰ বাৰী এৰি অঘৰী জীৱন যাপন কৰে এই সমস্যাই মাজুলীৰ মানুহৰ জীৱন বহুত যথেষ্ট কৰি বহুত কষ্ট কৰি তুলিছে ঠিক আছে উত্তৰটো হ'ব এতিয়া আঠ নম্বৰ চোৱা পাঠটোত উল্লেখ থকা ৰং কেইবিধৰ নাম লিখা আৰু কোনটো ৰঙৰ প্ৰতিফলন ক'ত ঘটিছে তাৰ এখন তালিকা প্ৰস্তুত কৰা উদাহৰণ দিছে আমাক যে ৰং প্ৰতিফলন শুকুলা এইটো শুকুলা হ'ব দেই শুকোৱা নহয় এইটো শুকুলা হ'ব যে শুকুলা উদাহৰণ দিছে কহুৱা এতিয়া চোৱা আমি লিখিছোঁ কি শুকুলা সেউজীয়া মাজুলীৰ শস্যৰ পথাৰ বন জংঘল নীলা আকাশ পানী ব্ৰহ্মপুত্ৰ নদী ৰঙা সূৰ্যাস্তৰ সময়ত আকাশ আকৌ গাৰ কলা বানপানীৰ ভয়ংকৰ দৃশ্য ঠিক আছে এতিয়া চোৱা বাক্য ৰচনা বাক্য ৰচনা দিছে আমাক পাঁচটা হাঁহি ফূৰ্তি ছাত্ৰ ছাত্ৰীসকলে হাঁহি ফূৰ্তিৰে প্ৰাকৃতিক দৃশ্য উপভোগ কৰি গৈ আছিল হাঁহি ফূৰ্তি হালি জালি হালি জালি থকা কহুৱা ফুলবোৰ দেখি ছাত্ৰ ছাত্ৰীসকলে ৰ লাগি চাইছিল ৰিণিকি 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 ভাহি অহা ভাঁহি অহা ঐনিতমৰ সুৰে সকলোৰে হিয়া মন চুই গ'ল তাৰপিছত চোৱা গাই ডাঙৰী গাঁৱৰ ঘৰত গাই ডাঙৰিৰে ধান মেলোৱা কামত সকলো ব্যস্ত নাট ভাওনা বিহু দলটোৱে নিশা নাট ভাওনা কৰি সকলোকে মুগ্ধ কৰি তুলিছে ঠিক আছে ন নম্বৰ হ'ল এতিয়া দহ নম্বৰ চোৱা দহ নম্বৰটো কিতাপত যেনেকৈ আছে মই তেনেকৈ লিখি দিছোঁ দহ নম্বৰটো কি আছে চোৱা যে বাকচটোত থকা অবয়পদসমূহ ব্যৱহাৰ কৰিব দিছে মানে দুটা বেলেগ বেলেগ বাক্য সেই দুটা বেলেগ বেলেগ বাক্যক এটা কৰিব দিছে আৰু সেইটো অব্যয় পথ লগাব দিছে এটা উদাহৰণ দিছে ৰাম ঘৰলৈ গ'ল ৰীতা ঘৰলৈ গ'ল ৰাম আৰু ৰীতা ঘৰলৈ গ'ল ঠিক আছে আৰুতো লগ লগাই দিছে এইটো অব্যয় তাৰপিছত চ' আজি কাতি বিহু আজি স্কুল বন্ধ ছ ইয়াতে কি হ'ব আজি কাতি বিহু সেয়াই স্কুল বন্ধ ঠিক আছে সেয়াই স্কুল বন্ধ আগছা গাইজনী ঘৰলৈ আহিল দমৰাটো ঘৰলৈ নাহিল উত্তৰ কি হ'ব গাইজনী ঘৰলৈ আহিল কিন্তু দমৰাটো নাহিল ঠিক আছে তোমাক ইমানকৈ মাতিলোঁ তুমি মাত এষাৰো নিদিলা উত্তৰ কি হ'ব তোমাক ইমানকৈ মাতিলোঁ তথাপি মাত এষাৰো নিদিলা ঠিক আছে তথাপি মাত এষাৰো নিদিলা ইয়াত তথাপি এই তথাপি ব্যৱহাৰ হৈছে ঠিক আছে দহ নম্বৰলৈকে পালোঁ আজিলৈ ইমানতে আমাৰ আৰু এটা পাত আছে সেইটো শেষৰ পাতটো সেইটো আমি আৰু এদিন বৰ্ণনা কৰিম বুজাই দিম আজি ইমানতে সামৰিলোঁ ধন্যবাদ